বানত বিধ্বস্ত বরাক, জলবন্দী জনতা, মিজোরামৰ পৰা নামি অহা পানীৰ ঢলে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বৰাকত। বানৰ ফলত বৰাকৰ দুই জিলা কৰিমগঞ্জ আৰু হাইলাকান্দিৰ চৌদিশে সাগৰ সদৃশ পৰিৱেশ। দক্ষিণ হাইলাকান্দিত ধনেশ্বৰী নৈৰ সংহাৰত পানীৰ তলত 154 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। কাটাখাল আৰু ধনেশ্বৰী নৈৰ কাল ৰূপ। নিমাই চানপুৰ গাঁৱত উঠিল তচলা মথাউৰি। মিজোৰামৰ পৰা ইমান বেয়াকৈ পানী আহিছে, নদী অভাৰটেক কৰি পানীবিলাক মানে গোটেই আমাৰ 8টা গাঁও পঞ্চায়ত পুৰা মানে অভাৰ ফ্লাডেড। বানে বুৰাই পেলাইছে হাইলাকান্দিৰ নিনাই চানপুৰ, নিত্যানন্দপুৰ, সুদৰ্শনপুৰ, বন্দুকমাৰা গাঁও পঞ্চায়তৰ প্ৰায় 40খনৰো অধিক গাঁও। বানত আবদ্ধ হৈ পৰিছে অঞ্চলটোৰ প্ৰায় 8000 পৰিয়াল। আজি ৰাতিপুৱা পৰা ইয়াত এটা লিকেজ হৈছিল। লিকেজ হোৱাৰ পিছত গাঁৱৰ বহুত মানুহখিনি আহিছিল। অহাৰ পিছত মানে লিকেজটো মাৰিব পৰা নাই। তাৰপিছত মোটামুটি 1:30 বজাত বা 2 ঘণ্টা বজাত যিমান সময় গৈছে তাৰ মানে এই ইয়াৰ পৰিস্থিতিটো আৰু বেয়া হৈছে। বানে হাইলাকান্দি শিলচৰ সংযোগী গড়কাপ্তানি পথটো গ্ৰাস কৰাত ব্যাহত হৈ পৰিছে যাতায়াত। দক্ষিণ হাইলাকান্দিত শতাধিক গাঁও প্লাবিত হোৱাত নিৰাপদ স্থানত আশ্ৰয় গ্ৰহণ কৰিছে বন্যাৰ্থসকলে। একেই পৰিস্থিতি কৰিমগঞ্জতো। পানী খালি মানে দিনত 2টা বজাৰ লগতে মানে ইয়াত পৰা সোমাই আছে। পাথাৰকান্দিত 8 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে বাগৰিছে পানী। কৰিমগঞ্জত কুচিয়াৰা নৈয়ে কালৰূপ লোৱাৰ উপৰিও বিপদসীমাৰ ওপৰেৰে বৈছে লংগাই আৰু চিংলা নৈ, আৰু যাৰ ফলত শংকিত হৈ পৰিছে হাজাৰ হাজাৰ পৰিয়াল। বানাক্ৰান্ত অঞ্চলসমূহত উদ্ধাৰকাৰী দলসমূহে যুদ্ধকালীন তৎপৰতাৰে উদ্ধাৰ অভিযানত নামি পৰাৰ সমান্তৰালকৈ স্থাপন কৰা হৈছে কেইবাটাও আশ্ৰয় শিবিৰ। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী আৰু কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।